ঐতিহ্যপূর্ণ ডিব্ৰুগড় হনুমান বক সুৰজমল কানৈ মহাবিদ্যালয়ৰ 2020-21 বৰ্ষৰ বাবে উচ্চতৰ মাধ্যমিক কলা আৰু বিজ্ঞান শাখাৰ বাবে যিসকল ছাত্ৰ-ছাত্ৰীয়ে ইতিমধ্যে নামভৰ্তি কৰিছে আৰু স্নাতক কলা আৰু বিজ্ঞানৰ বাবে যিসকলে নামভৰ্তিৰ বাবে আবেদন কৰিছে কিন্তু এতিয়াও তালিকাখন প্ৰকাশ পোৱা নাই সেইসকলৰ জ্ঞাতাৰ্থে মই এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ ছাত্ৰ-ছাত্ৰী কিছুমানে প্ৰায় প্ৰশ্ন সুধি আছে যে স্নাতক কলা বা বিজ্ঞান এই দুয়োটা শাখাৰ আবেদনকাৰী নিৰ্বাচিত তালিকাখন কেতিয়াকৈ প্ৰকাশ হ'ব সেই কথাটো মই আকৌ পুনৰবাৰ ক'বলগীয়া হৈছে যে কলেজৰ ৱেবছাইট dhsk.org নটিছ বৰ্ডখনত চালে জাননীখন পোৱা যাব আৰু সেই বিষয়ে সবিশেষ জানিব পৰা যাব কিন্তু পোনপটীয়াকৈ আমাৰ প্ৰশ্ন সুধি থাকে যে আমাৰ ছাত্ৰ-ছাত্ৰীসকলে সেই কথাটো সদায় জনা উচিত যে কলেজখনৰ ৱেবছাইটত নটিছ বৰ্ড চাব পাৰি আৰু এটা কথা আমি দেখিছোঁ যিসকল আবেদনকাৰী আমাৰ আবেদনকাৰী এইবাৰ সংখ্যা যথেষ্ট বেছি ইতিমধ্যে 5000 আবেদনকাৰীৰ সংখ্যা অতিক্ৰম কৰিছে বুজন পৰিমাণৰ ছাত্ৰ-ছাত্ৰী আবেদন কৰিছে গতিকে যিহেতু ইমান বৃহৎ পৰিমাণৰ কোনো আসন কামৰূপ মহাবিদ্যালয়ত নাই গতিকে 5000 ছাত্ৰ ছাত্ৰীৰ পৰা আমি আবেদন লাভ কৰিছোঁ আৰু এটা কথা হয়তো বহুতে অনুভৱ কৰিছে যে এজন ছাত্ৰ বা ছাত্ৰীয়ে এটা শাখাৰ বাবে 4-5খনকৈ আবেদন কৰিছে গতিকে যিহেতু ফ্ৰী এবাৰ ফ্ৰী হোৱাৰ কাৰণে প্ৰস্পেক্টাছৰ খৰচ বা অন্যান্য খৰচ নোহোৱাৰ বাবে এজন ছাত্ৰ বা ছাত্ৰীয়ে 4-5খনকৈ আবেদন কৰিছে গতিকে এতিয়া কোনখন আবেদন শুদ্ধ বা কোনখন আবেদন সত্য এই কথাটো আমাৰ জনাৰ উপায় নাই গতিকে এইটোত অসুবিধা হৈছে গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে এই কামটো কৰিছে গতিকে সেইটো মই অনুৰোধ কৰিছোঁ যে তেনেকুৱা কাম যাতে নকৰে কাৰণ এতিয়া কোনখন শুদ্ধ কোনখন সত্য সেইটো আমি জানিব নোৱাৰাৰ কাৰণে যথেষ্ট আমাৰ নিৰ্বাচিত তালিকাখন প্ৰস্তুত কৰাত কষ্ট হৈছে আমি আৰু এটা কথা দেখিছোঁ যে কিছুমানে মাৰ্কশ্বীটৰ যি নম্বৰ সেই নম্বৰটো আমাৰ যিখন ফৰ্ম আছে ফৰ্মত ভৰাওঁতে যথেষ্ট ভুল কৰিছে অতিৰিক্ত নম্বৰ ধৰি ভৰাই দিছে আৰু আমি সেইখিনি যেতিয়া পৰীক্ষা কৰিছোঁ তেতিয়া দেখিছোঁ যে যথেষ্টখিনি এই কষ্ট কৰিব লগা হৈছে কাৰণ তেওঁলোকে ইচ্ছাকৃতভাৱে হয়তো বহুতে তেনেধৰণৰ ভুল নম্বৰখিনি ভৰাই দিছে তাৰপিছতো আমি এটা কথা দেখিছোঁ যে মাৰ্কশ্বীট য'ত দিব লাগে য'ত ইনক্লুড কৰিব লাগে বা আপলোড কৰিব লাগে তাত চাৰ্টিফিকেটখন দিছে চাৰ্টিফিকেট দিবলগীয়া ঠাইত মাৰ্কশ্বীটখন দিছে গতিকে এইবিলাক যথেষ্ট খেলিমেলি হৈছে আৰু এটা কথা মই দেখিছোঁ যে কোনো ছাত্ৰ ছাত্ৰীয়ে অনলাইন ফৰ্মখন যেতিয়া ছাবমিট কৰিছে আধাতে এৰি দিছে আধাতে ৰেজিষ্ট্ৰেশ্যন কৰি এৰি দিছে আৰু সম্পূৰ্ণ হ'ল বুলি তেওঁলোকে ভাবি কলেজত টেলিফোন কৰি আছে গতিকে ছাত্ৰ ছাত্ৰীসকলে অনলাইন ফৰ্মখন ৰেজিষ্টাৰ কৰিব সময়ত ইনকমপ্লিট কৰি থৈছে কিন্তু তেওঁলোকে কমপ্লিট হ'ল বুলি ভাবি এই কামটো কলেজৰ লগত যোগাযোগ কৰিছে যে কেতিয়াকৈ তালিকা হ'ব গতিকে মই ছাত্ৰ ছাত্ৰীসকলে সেইবিলাক আমি ত্ৰুটি অলপ দেখিছোঁ লগতে আৰু এটা কথা কিছুমান ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত দেখা গৈছে যে ইয়াত কানৈ মহাবিদ্যালয়ত কলা বিজ্ঞান আৰু বি চি এ এম এ ইংলিছৰ এইকেইটা শাখা আছে কিন্তু আমাৰ কিছুমান ছাত্ৰ ছাত্ৰীয়ে টেলিফোন কৰিছে আৰু মেছেজ দিছে যে কানৈ মহাবিদ্যালয়ত আৰ্টছত ফৰ্ম ফিল আপ কৰিছিলোঁ কিন্তু মেছেজটো আহিছে বি কমৰ বুলি এই কথাটো মই ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলৰ জ্ঞাতাৰ্থে ক'ব বিচাৰিছোঁ যে কানৈ মহাবিদ্যালয়ত যিহেতু কমাৰ্চ নাই আৰু এতিয়ালৈকে যিহেতু আমি কাৰোলৈ বা কোনো ছাত্ৰ ছাত্ৰীলৈ বা অভিভাৱকলৈ মেছেজ পঠিওৱা নাই গতিকে কানৈ কলেজত এপ্লাই কৰি বেলেগ কলেজৰ পৰা মেছেজ পোৱা কথাটো মই অনুভৱ কৰিছোঁ যে এইটো ভুল হৈছে কানৈ কলেজত আৰ্টছ আৰু ছায়েঞ্চ আছে কিন্তু ভুলৰ ক্ৰমে আন কলেজত হয়তো এপ্লাই কৰিলে কিন্তু এপ্লাই কৰাৰ পিছত কমাৰ্চৰ কাৰণে নামভৰ্তি যিটো মেছেজ যাব লাগে গৈছে কিন্তু আমাৰ কলেজত যিহেতু কমাৰ্চ নাই গতিকে আমাৰ পৰা কোনো মেছেজ যোৱা নাই গতিকে কানৈ কলেজত আকৌ এবাৰ ক'ব বিচাৰিছোঁ যে আৰ্টছ আৰু ছায়েঞ্চে আছে গতিকে আৰ্টছ ছায়েঞ্চৰ কথাটো মই পুনৰবাৰ দোহাৰিছোঁ লগতে বি চি এ এম এ আছে আৰু এটা কথা কিছুমান ছাত্ৰ ছাত্ৰীয়ে সুধি আছে আমাৰ 6টা মোবাইল নম্বৰ যিহেতু দিয়া আছে সেই 6টা নম্বৰৰ লগতে মোক অধ্যক্ষকো সুধি আছে যে
17 চনতে মই হায়ার সেকেন্ডারি পাস কইলো কিন্তু ইয়াত মানে অপশনটো নাই 2017 চনত হায়ার সেকেন্ডারি পাস কৰাৰ পিছত এতিয়া আমাৰ ওয়েবসাইটৰ যিখন ফৰ্ম ফিল আপ কৰিব লাগে তাত হে অপশনটো নাই কিন্তু এটা কথা মখটো না জানে যে 2018 2019 আৰু 2020 বৰ্ষৰ বাবে এটো নীতিগতভাৱে সম্ভৱ আৰু তেনেকৈ গাইডলাইন আছে হেমতে আমি কৰিব লগা হয় গতিকে 2017 চনৰ কোনো ছাত্ৰ ছাত্ৰী যদি আবেদন কৰিবলৈ বিচাৰিছে তেতিয়া এটা বিশেষ বা স্পেশাল পারমিশন এটা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা লব লাগিব তেহে এই কামটো সম্ভৱ হ'ব নহলে আমাৰ ওয়েবসাইটৰ যিখন ফৰ্ম তাত ভৰাব পৰা বা এন্ট্রি কৰিব পৰা না যাব গতিকে আমি 2018 2019 2020 বৰ্ষৰ উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীকহে আমি সুবিধাটো দিছো এটা প্রশ্ন বারে বারে হুদি আছে সিবিএসসি রেজাল্ট দিয়া নাই আমি কি কইম বা কেনেকে আমি নামভর্তি কইম বা ফর্ম ফিল আপ আমি কেনেকে কইম যেহেতু কানয় কলেজত ফর্ম ফিল আপৰ বাবে 2020 চনৰ 13 জুলাইটো নিৰ্ধাৰণ কৰা হৈছে হেতনখন আমি তালিকা প্ৰকাশ পাব বুলি ধৰিছো রেজাল্টটো দিয়াৰ পিছত আমি এটা ইতিবাচক চিন্তা কৰিম কানয় কলেজে এটো যি সকল ছাত্র ছাত্রী আবেদন কৰিব বিচাৰিছে গতিকে আমি এটা পজিটিভ দৃষ্টিভঙ্গীয়ে কামখিনি কৰিম গতিকে সিবিএসসি ছাত্ৰ ছাত্ৰীসকলে সেই বিষয়ে ইমান চিন্তা কৰি থাকিব নালাগে কানৰ মহাবিদ্যালয়ত আবেদন কৰিবৰ কাৰণে মেৰিট লিষ্টত চিট ওলাব আৰু সিবিএসসি কাৰণে আমি এটা সুবিধা দিয়াৰ কথা ভাবিছোঁ আৰু সেইটো সময়ত আমি কলেজৰ ৱেবছাইটত অৱগত কৰিম গতিকে ৱেবছাইটৰ নটিছ বৰ্ডখন চাই থাকিলে হ'ব লগতে আৰু এটা কথা আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা ইনষ্ট্ৰাকচন আহিছে যে ইউনিক আইডি বহুতে ইউনিক আইডি কথাটো বুজি পোৱা নাই বুজি নোপোৱাৰ কাৰণে যথেষ্ট কষ্ট হৈছে ইউনিক আইডিটোৰ কাৰণে ইউনিক আইডিটো নিজে ক্ৰিয়েট কৰিব লাগিব যিহেতু ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যনৰ যিটো ৱেবছাইট আছে তাত অনলাইন পৰ্টেল আছে এডমিশ্যনৰ তাত আমি নটিছখনত দিয়ে দিছোঁ কলেজৰ নটিছখনত আছে আমাৰ অপশ্যন আছে তাত ক্লিক কৰি দিলে মই ভাবোঁ সেই ফৰ্মখন ওলাই আহিব আৰু তাত ইউনিফৰ্ম আইডি এটা পোৱা যাব সেইটো কলেজত ছাবমিট কৰিব লাগিব আৰু সমগ্র অসমৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এনেকুৱা ধৰণৰ ইউনিক আইডি শিক্ষা বিভাগে কৰিছে এইটো ভাল ব্যৱস্থা এটা কৰিছে ছাত্ৰ ছাত্ৰীসকলে সেই সুবিধাটো লৈ নামভৰ্তি কৰিব পাৰিব গতিকে মই আৰু এটা কথা কৈ ভাল পাম যে আমাৰ মোবাইল নম্বৰ দিয়া আছে টোটেল ছটা ৱেবছাইটত সেই ছটা মোবাইল নম্বৰ যোগাযোগ কৰিলে হ'ল বাৰে বাৰে অধ্যক্ষক ৰাতিপুৱা গধূলি ফোন কৰি থাকিব নালাগে আৰু এডমিশ্যন সংক্ৰান্তত যদি কিবা কথা সুধিবলগীয়া থাকে কলেজৰ ৱেবছাইটত ছটা মোবাইল নম্বৰ দিয়া আছে সেই ছটা মোবাইল নম্বৰত যোগাযোগ কৰিলে হ'ব আৰু মই এটা অনুৰোধ কৰিব বিচাৰিছোঁ যে ৱৰ্কিং আৱাৰ্ছ বা যিটো অফিচৰ সময়তে যেন ফোন কৰে কাৰণ বহু অভিভাৱক বা ছাত্ৰ ছাত্ৰীয়ে যেতিয়াই তেতিয়াই ফোন কৰে ৰাতি 11টাতো ফোন কৰে বুলি মোক জনাইছে ৰাতি 12টাতো ফোন কৰে ঠিক তেনেকৈ 5টা 6টা বা 7টাতো ফোন কৰে ৰাতিপুৱা গতিকে এনেধৰণে যেতিয়াই তেতিয়াই ফোন কৰিলে হয়তো বহুতো কাৰণে অসুবিধা হয় ৱৰ্কিং আৱাৰ্ছৰ ভিতৰত যাতে ফোন কৰে আৰু এই 6টা নম্বৰত ফোন কৰিলে তেওঁলোকে সঠিক যদি কিবা নুবুজা কথা আছে জানিব পাৰিব আৰু এটা আমি টেকনিকেল ছাপৰ্ট কাৰণে এটা নম্বৰ দিয়া আছে সেই টেকনিকেল ছাপৰ্টৰ নম্বৰটো আমি কৈ দিম মই গতিকে টেকনিকেল ছাপৰ্টটো কি কাৰণ লাগে কিছুমানে ফটো আপলোড কৰিব নোৱাৰে কিছুমানে ডকুমেণ্টছ আপলোড কৰিব পৰা নাই বা ছাৰ্ভাৰ ডাউন আমাৰ ৱেবছাইটটো খোলা নাই তেনেক্ষেত্ৰত দৌৰাদৌৰিকৈ ফোন কৰে গতিকে ফটো আপলোড কেনেকৈ কৰিব লাগে তাত অপশ্যনটো দিয়া আছে কেনেকৈ ডকুমেণ্টছবিলাক আপলোড কৰিব লাগে তাত অপশ্যনবিলাক দিয়া আছে গতিকে ছাৰ্ভাৰ ডাউন হ'লে নুখুলিব সেইটো টেকনিকেল কাৰণ গতিকে তাৰপিছতো যদি কিবা কাৰণ থাকে তেতিয়াহ'লে টেকনিকেল ছাপৰ্টৰ কাৰণে কিবা যদি বুজি পোৱা নাই কেতিয়াবা ৰিচিপ্টখন ওলাই নাহে এনেকুৱা কাৰণবিলাকৰ কাৰণে 7002654901 আকৌ এবাৰ ক'ব বিচাৰিছোঁ মোবাইল নম্বৰ 7002654901 এই নম্বৰটোত যোগাযোগ কৰিলে টেকনিকেল ছাপৰ্টৰ সহযোগিতা পাব লগতে অন্যান্য কেইটামান নম্বৰ আমি দিছোঁ আৰু সেই নম্বৰকেইটাতে ফোন কৰিব প্ৰথম নম্বৰটো কৈছোঁ মই 7002169804 দ্বিতীয়টো 9706410660 তৃতীয় নম্বৰটো হ'ল 9365509634 চতুৰ্থটো হ'ল 9706455966
আৰু পঞ্চম নম্বৰটো হ'ল 9435130495 এই নম্বৰ কেটা যোগাযোগ কৰিব আৰু কিবা বুজি নোপোৱা হলে এওঁকে বুজাই দিব গতিকে মই অনুভৱ কৰিছোঁ যে আজি এই কথাকেটাই আমাৰ ছাত্ৰ-ছাত্ৰী বা অভিভাৱকক সহায় কৰিব আৰু যদি আন কিবা কথা থাকে নুবুজা তেতিয়ালে খুদিব পাইব আৰু যদি কিবা টেকনিক্যাল সাপোর্টৰ কাৰণে হয় ফটো আপলোড হোৱা নাই ডকুমেন্টছ আপলোড হোৱা নাই সার্ভাৰ ডাউন কেতিয়াল লিষ্ট তুলাব এই কথাবিলাক কিমান কাট অফ মার্ক এই কথাবিলাক আমি আমাৰ এই নাম্বাৰ কাটা পোৱা যাব আধাতে কাট অফ মার্কৰ কথা মই আগতে এটা ভিডিঅ' কৰিছিল যে কাট অফ মার্কটো আমি আমাৰ ছাত্ৰ-ছাত্ৰী নাম্বৰটিৰ ওপৰতে নিৰ্ভৰ কৰিব এফালৰ পৰা নাম্বৰটি কৰি আহিব আৰু যেতিয়া আমি তালিকাখন দিম নাম্বৰটিৰ কাৰণে সুযোগ দিম প্ৰথমে যিসকলে নামভৰ্তি কৰিব সেইসকলে কিন্তু সুবিধাটো পাব কাৰণ কেলে জেনেৰিক ছাবজেক্টৰ ক্ষেত্ৰত ৰেষ্ট্ৰিকচন আছে যে কোনোবাই কোৰ ছাবজেক্টটো ঠিকেই পাইছে কিন্তু জেনেৰিক ছাবজেক্ট নাপাব আৰু এডমিশ্যন ল'ব নোৱাৰিব গতিকে মই ছাত্ৰ-ছাত্ৰীসকলক আকৌ এটা কথা গুৰুত্বপূৰ্ণ কথা মন দি শুনিবৰ কাৰণে অনুৰোধ জনাইছোঁ ছাত্ৰ-ছাত্ৰীসকলে মন দি শুনক যে বহু ছাত্ৰ-ছাত্ৰীয়ে হয়তো কোৰ ছাবজেক্টৰ কাৰণে তেওঁলোকে পাম বুলি ভাবি আছে লিষ্টত ওলালে কিন্তু এনেকুৱা হ'ব পাৰে যে জেনেৰিক ছাবজেক্ট তেওঁলোকে হয়তো নাপাব পাৰে জেনেৰিক ছাবজেক্টৰ কাৰণে ছিট ফুল হৈ যাব পাৰে তেতিয়া হয়তো এডমিশ্যনটো নহ'ব পাৰে গতিকে ছাত্ৰ-ছাত্ৰীসকলে প্ৰথমে কোৰ ছাবজেক্টটোৰ লগতে জেনেৰিক ছাবজেক্টটো খৰকে থাকে এডমিশ্যনটো ল'বৰ কাৰণে মই অনুৰোধ জনাইছোঁ যেতিয়া আমি তালিকাখন প্ৰকাশ কৰিম তালিকা সময়ত প্ৰকাশ হ'ব আমি নটিছ বোর্ডৰ যোগেদি জনাম আপোনালোকে ৱেবছাইটত চাই থাকিব কলেজৰ নটিছ বোর্ডত ৰেগুলাৰকে চাই থাকিব কলেজৰ ৱেবছাইটটো আৰু প্ৰতিখন নটিছ বোর্ডে নটিছে আপোনালোকে চাই থাকিলে মই ভাবোঁ যে কথাখিনি স্পষ্ট হ'ব আৰু নামভৰ্তিৰ ক্ষেত্ৰত পুনৰবাৰ ক'ব বিচাৰিছোঁ যে অনলাইনত আপোনালোকে অলপ কুইক কৰিব লাগিব যে মোৰ নামটো ওলাইছে মই নামভৰ্তি কৰিব পাৰিম এইটো কিন্তু হৈ থাকিলে নহ'ব জেনেৰিকৰ প্ৰব্লেম আহি যাব পাৰে কাৰণ আমি এটা হিচাপতে জেনেৰিক ছাবজেক্টটো দিব পাৰোঁ আমি সেই হিচাপৰ মতে দিয়াৰ কাৰণে যধে মতে এডমিশ্যন ল'ব নোৱাৰিব গতিকে ফাৰ্ষ্ট কাম ফাৰ্ষ্ট চাঞ্চ বেচিছত যদি অনলাইনত পটাপট এডমিশ্যনবিলাক লৈ লৈ মই ভাবোঁ সকলোৱে ছেটিছফেকশ্যন পাব গতিকে মই এইখিনিকে ক'লোঁ পৰৱৰ্তী সময়ত কিবা ক'বলগীয়া থাকিলে মই সকলোকে পুনৰ অৱগত কৰিম এতিয়া আমি অপেক্ষা কৰিছোঁ আকৌ এবাৰ মই ক'ব বিচাৰিছোঁ যে এইবাৰ নামভৰ্তিৰ কাৰণে যথেষ্ট সংখ্যক আবেদন আহিছে 5000তকৈ অধিক আবেদন আমি পাইছোঁ কিন্তু বুজন পৰিমাণৰ আবেদন এনে আবেদন হয়তো আমি আগতে পোৱা নাই কিন্তু মই ছাত্ৰ-ছাত্ৰীসকলে হতাশ হ'ব নালাগে কাৰণ আবেদন কৰিলে বহুতে হয়তো কানৈ মহাবিদ্যালয়ত এডমিশ্যন নল'বও পাৰে গতিকে ছিট আমি যিমান পাৰোঁ এডজাষ্ট কৰিম আমি এডিশ্যনেল ছিটৰ ব্যৱস্থাও কৰিছোঁ এবাৰ কিছু ছিট আমি দিম গতিকে মই ছাত্ৰ-ছাত্ৰীসকলক আমাৰ কলেজৰ ৱেবছাইটটো চাই থাকিবৰ কাৰণে মই অনুৰোধ জনাই মই ক'বলগীয়াখিনি সামৰণি মাৰিছোঁ ধন্যবাদ।